শিৱসাগৰ জিলাৰ নামতি চাৰিআলিৰ সম্প্ৰীতি মেডিকেল ষ্ট'ৰত নিশা উত্তপ্ত পৰিস্থিতি। ব্যক্তিগত মেডিকেল ষ্ট'ৰত ৰোগীৰ ৰেজিষ্ট্ৰেশ্যন ফিজ লোৱাক কেন্দ্ৰ কৰি সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ। স্থানীয় অৰ্ধ শতাধিক লোকে সম্প্ৰীতি মেডিকেল ষ্ট'ৰত উপস্থিত হৈ জবাবদিহি কৰে স্বত্বাধিকাৰীক। ৰোগী বহা বেঞ্চ, শৌচাগাৰ, বিজুলী মাচুল, ইনভাৰ্টাৰ কানেকশ্যনৰ নামত সৰ্বসাধাৰণ লোকক টেটু চেপা দি 30 টকাকৈ অতিৰিক্ত মাচুল সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন হৈছে। স্থানীয় একাংশ লোকে ব্যক্তিগত মেডিকেলত উপস্থিত হৈ নিজৰ মইমতালিৰে সৰ্বসাধাৰণ লোকৰ টেটু চেপি অতিৰিক্ত মাচুল লোৱা কাৰ্যৰ প্ৰতিবাদ জনায়। কিন্তু মই ৰেজিষ্ট্ৰেশ্যনৰ নামত যিটো 30 টকা লৈছোঁ, এইটো মই কাৰোবাক ডিমাণ্ড কৰি লোৱা নাই। কিন্তু আমাৰ এতিয়া ছিষ্টেম আছে, আজি চাপ'জ আপোনালোকক এটা কথা কওক, মোক এটা ক'ব, আজি এজন ডক্টৰটো এটা বেলেগ বস্তু চেম্বাৰ, তেওঁ ফিজ পাই গুচি যায়। মোক বুলিলে পেচেণ্ট আহে, ডক্টৰক দেখুৱাই গুচি যায়। এতিয়া মই ইনভাৰ্টাৰ কানেকশ্যন দিব লাগিব, লাইটৰ বিল মোৰ উঠি থাকে, এই পইচাবোৰতো ক'ৰপৰা আহিব? এজন পেচেণ্ট আহে ইয়াত দেখুৱাই গুচি যায় বেলেগত দৰৱ ল'বলৈ। এজন পেচেণ্ট মোৰ ইয়ালৈ আহিছে, কিন্তু ডক্টৰ চেম্বাৰটো বেলেগ বস্তু, ফাৰ্মাচীখনো এটা বেলেগ চেম্বাৰ। হাঁ, যেতিয়া ডক্টৰ গ'লে পেচেণ্ট আহে দেখুৱাই গুচি যায়, মোৰ ইয়াত এতিয়া বহিবলৈ একমডেশ্যন দিবলগীয়া হয়, কাৰেণ্ট গুচি গ'লে মই ইনভাৰ্টাৰ দিবলগীয়া হয়, এইখিনিতো মই কাক দিব লাগে? পেচেণ্টকে দিব লাগে। এইখিনি ক'ৰপৰা মই কষ্টিং কৰিম? পেচেণ্ট এজন আহি মোৰ ইয়াত দেখুৱাব গুচি যাব, দৰৱ নল'বও পাৰে। আমিতো বাধ্যবাধকতা নহয়, দৰৱ ল'বই লাগিব বুলিতো কাকো নাই। নাই, দৰৱ লোৱাটো বাধ্যবাধক নাই, কোনোবা আহে দেখুৱাই গৈ, আজি এটা 10 জন পেচেণ্টে গুচি গৈছে, দৰৱ নোলোৱাকৈ গুচি গৈছে, কাকো আমি বাউণ্ড কৰিব নহয় ন, দৰৱ ইয়াতে লওক বা ক'তো লওক। চাপ'জ মোৰ এটা কাৰেণ্টটো গুচি গ'ল, পেচেণ্টক বহুৱাবলৈতো মই এটা ইনভাৰ্টাৰটো দিব লাগিব। এই ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষক সম্প্ৰীতি মেডিকেল ষ্ট'ৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰো দাবী জনায় নামতি চাৰিআলিৰ স্থানীয় ৰাইজে। 30 টকা ৰেজিষ্ট্ৰেশ্যন ফিজ লয়, তেওঁ লেটিন চাফা কৰা পইচা পেচেণ্টৰ পৰা লয়, 300 টকা ফিজ লয়। এখন প্ৰেছক্ৰিপশ্যন উল্টাই লিখি এটা মানুহৰ পৰা প্ৰায় 2,000-2,500 টকা লয়। এইবিলাক মানে হিচাপৰ বাহিৰৰ কথা। তেওঁ কি ৰেজিষ্ট্ৰেশ্যন কৰে, কি ৰেজিষ্ট্ৰেশ্যন কৰে মোক সেই বুজাই দিয়ক কথাটো। তেখেতৰ এটা ল'ৰাৰো ফাৰ্মাচিষ্টৰ লাইচেঞ্চ নাই, গতিকে তেওঁ ফাৰ্মাচিষ্টৰ লাইচেঞ্চ নোহোৱাকৈ তেওঁ ইয়াত ফাৰ্মাচি চলাইছে। গতিকে এইখিনি আমাৰ সবেই পাব্লিক সজাগতা হৈ পেলাই তেওঁক সুধিছে, সেইটো কথা নিজৰ দেখাইছোঁ। তাৰপৰা ক'লোঁ মই যে 300কে দিছোঁ, মই 30 টকাত আপোনাক ৰেজিষ্ট্ৰেশ্যন ফিজ নিদিওঁ। কৈছে এইটো আপোনাৰ এণ্টিয়ে নহওক, আপোনাৰ পইচাটো এণ্টিয়ে নহওক। আজি এতিয়া তেখেতে কি কৰিছে আমাৰ কথাখিনি এইখিনি তেখেতে আকৌ উল্টা ভিডিঅ' কৰিছে। আমগুৰিৰ পৰা ৱাকিল আহমেদৰ প্ৰতিবেদন, এনি ভাৰত 24। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী